কেনেকৈ ব্লাউজ চিলাই সেইটো শিকাম। আপোনালোকে চাই থাকিব। এইডোখৰ হৈছে বেক পাৰ্টটো, এইডোখৰ বেক পাৰ্টটো, তাৰ লগতে ফ্ৰণ্টটো, এইটো হৈছে ফ্ৰণ্ট ছাইড। ফ্ৰণ্ট ছাইডটো আপোনাৰ আগে এইখিনি মই চিলাই ল'লোঁ, আপোনালোকক সম্পূৰ্ণকৈ নাই দেখুৱা কেনেকৈ কাটে কি কৰে যেনিবা। এইখিনিকে এতিয়া এইখিনি কাটি মেলি মই চিলাই ল'লোঁ। চিলাই পানি এতিয়া আকৌ বেক ছাইডটোৱে ফ্ৰণ্ট ছাইডটোৱে লগ লগাই দিব লাগিব। এইটো 44 চাইজৰ ব্লাউজ হয়, ঘৰত পিন্ধিবৰ কাৰণে বনাইছোঁ, সেইকাৰণে আপোনাৰ যিকোনো কালাৰে চিলাব পাৰিছোঁ। এনেই আপোনাৰ ধৰক এইটো এতিয়া য়েল্ল' য়েল্ল' কালাৰ, য়েল্ল' গুলিয়ে মাৰিলে বেছি ভাল হয়। এতিয়া মইতো ঘৰত পিন্ধিবৰ কাৰণে চিলাইছোঁ, সেইটো কাৰণে যিকোনো কালাৰে চিলাই দিছোঁ আৰু।